চামাগুৰি কি নাম তোমাৰ নাহাৰ ইয়াত মৰিয়াবাৰী কেনেকে আহিলা এই ল'ৰা এটা মই ভাল পাইছোঁ আনি মোক কৈছে বিয়া পাতিব বিয়া নাপাতা মোক ৰিটাৰ্ণ হ'লে বেলেগ ল'ৰাটোত দি দিলে কি নাম ল'ৰাটো ল'ৰাটোৰ নাম কালামাক বোলে কয় কালা ৰাহে কালা বুলি মাতে ইয়ালৈ অহা কিমান দিন হ'ল তোমাৰ তিনিমাহ হ'ল ইমান দিন ক'ত আছিলা ইমান দিন শিৱসাগৰ আছিলোঁ ইয়ালৈ মৰিয়াবাৰীলৈ অহা কিমান দিন হ'ল তিনিমাহ তিনিমাহ হ'ল তিনিমাহ ইমান দিন ক'ত আছিলা আজি যে ইয়াত আহিলা তিনিমাহ আজি অঁ আজি ইমান দিন ক'ত আছিলা তিনিমাহ মানে বিগত তিনিমাহ ক'ত আছিলা ভাটাতে আছিলোঁ কোনটো ভাটা এই মইনা ভাটা কৈছে তাত আছিলোঁ ভাটা মালিকৰ নাম জানা নেকি মানুহে আকৌ মইনা ভাটা অন্তি মালিকৰ নাম ইয়াত যে লিখা থাকে কি লিখা আছিলে ভাটাৰ এইটো মই নাজানো গম নোপোৱা কাম কৰিছিলা তাত মই কাম কৰিবলৈ আছিলোঁ কাৰ লগত কাম কৰিছিলা এই ল'ৰাটোৰ লগত ল'ৰাটোৰ লগত কি নাম ল'ৰাটোৰ ল'ৰাটোৰ নাম কালাম আচল নাম গম পোৱা নে নোপোৱা নাই পোৱা তাৰপিছত আজি যে ইয়াত আহিলা কেনেকৈ আহিলা এই আজি তাত আহিছোঁ এই ল'ৰাটো মই এইটো পিতাইটো গৈছিলোঁ বেলেগ ল'ৰাটোৰ হাতত দি দিলে প্ৰেগনেণ্টৰ কথা গম পালে যেতিয়া বেলেগ ল'ৰাটোৰ হাতত দি দিলে নেকি অঁ কিমান দিন হ'ল প্ৰেগনেণ্ট হোৱা দুই মাহ ল'ৰাটোৱে যেতিয়া গম পালে কৰিলোঁ কৈছিলোঁ তাৰপিছত মোক পঠাই দিলে পঠাই দিলে ল'ৰাটোক দেখিলে চিনি পাবানে মই চিনি পাম আহি আছোঁ তাৰপিছত ইয়াৰ পেট্ৰল পাম্পৰ সন্মুখত ৰখি আছে ৰখি কান্দি আছে তাৰপাছত ছোৱালীটোক সুধিলোঁ হয় তই ক'ৰ পৰা আহিছা ছোৱালীজনীয়ে ক'লে মোক যে মোক তিনিটা ল'ৰা ইয়াত আনি বেয়া কাম কৰিছে তাৰপাছত ইয়াত পেলাই থৈ গ'ল তাৰপাছত এই দাদাও গাড়ী লৈ আহিছে দাদাও ৰখিলে ময়ো ছোৱালীটোক খোজ খোজ কৰি আছোঁ কৰাৰ পিছত ছোৱালীয়ে এইটো ক'লে তাৰপাছত আপোনাক মাতিলোঁ এতিয়া আপুনি কি সুধে সুধক তাক আপোনাৰ ঘৰ ক'ত মোৰ ঘৰ সপোনবাহী আপুনি কি ঘৰত যোৱাৰ সময়ত অঁ বজাৰ পৰা মই ঘৰত গৈ আছোঁ